নেপালৰ কাঠমাণ্ডুত ভয়ংকৰ বিমান দুৰ্ঘটনা। মেৰামতিৰ বাবে লৈ যোৱা হৈছিল বিমানখন, কিন্তু উৰণৰ সময়তেই ডাও ডাওকৈ জ্বলি উঠিল বিমানখন। ৰানৱেৰ পৰা পিছলি যোৱাৰ বাবেই ভয়ংকৰ ঘটনা। গন্তব্যস্থান গৈ নাপালেগৈ 15জনকৈ যাত্ৰীয়ে। নেপালত সংঘটিত হৈছে এক ভয়ংকৰ বিমান দুৰ্ঘটনা। বুধবাৰে দিনৰ প্ৰায় 11:00 বজাত কাঠমাণ্ডুৰ ত্ৰিভুৱন আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা পোখাৰালৈ বুলি উৰা মাৰিব লৈছিল সূৰ্য এয়াৰলাইনছৰ বিমানখনে, কিন্তু উৰণৰ সময়তে ৰানৱেৰ পৰা পিছলি জ্বলি উঠিল বিমানখন। জানিব পৰা মতে 2003 চনত নিৰ্মাণ কৰা বিমানখন মেৰামতিৰ বাবে উৰা মাৰিছিল বিমানবন্দৰৰ পৰা। বিমানখনত সেই মুহূৰ্তত 19জনকৈ যাত্ৰী আছিল, কিন্তু সেই সকলো যাত্ৰী সূৰ্য এয়াৰলাইনছৰে কৰ্মচাৰী আছিল। দুৰ্ঘটনাটোৰ ফলত থিতাতে নিহত হয় 15জনকৈ যাত্ৰীৰ। আহতসকলক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। অৱশ্যে নিহতৰ সংখ্যা বৃদ্ধি হোৱাৰো সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে। মেৰামতিৰ বাবে উৰিবলগীয়া বিমানখন শেষ হৈ গ'ল এটা দুৰ্ঘটনাত। নিউজ ডেস্ক, টাইম ইণ্ড।